নগাঁও জিলাৰ চামগুৰি আৰক্ষী থানাৰ অন্তৰ্গত ৰঙাগড়াত যোৱা নিশা সংঘটিত হ'ল এক ভয়ংকৰ পথ দুৰ্ঘটনা। এই দুৰ্ঘটনাত থিতাতে নিহত হ'ল এগৰাকী মটৰচাইকেল আৰোহী, লগতে গুৰুতৰভাৱে আহত হয় আন এগৰাকী ব্যক্তি। দুৰ্ঘটনাত নিহত বাইক আৰোহী যুৱকজনক পৰৱৰ্তী সময়ত চামগুৰি আমনিৰ শুভম বিশ্বকৰ্মা আৰু গুৰুতৰভাৱে আহত টংলাৰ যুৱক দীপক কৌৰ বুলি চিনাক্ত কৰা হৈছে। ঘটনা সন্দৰ্ভত জানিব পৰা মতে, নিৰ্মীয়মান চাৰিলেনযুক্ত ৰাজপথৰ ওপৰত সাংকেতিক চিহ্নবিহীনভাৱে পেলাই থোৱা শিলগুটিৰ দমত মটৰচাইকেলেৰে খুন্দা মৰাত সংঘটিত হয় এই দুৰ্ঘটনাটো। এই দুৰ্ঘটনাটোক কেন্দ্ৰ কৰি ৰঙাগড়াত নিশা এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱাৰ লগতে ক্ষুব্ধ ৰাইজে 37নং ৰাষ্ট্ৰীয় ঘাইপথছোৱা অৱৰোধ কৰাৰ ফলত পথটোৰ মাজনিশাৰ ব্যাপক যাতায়াতৰ সৃষ্টি হয় কেইবা ঘণ্টা ধৰি। ঘটনাটোত আহত দীপক কৌৰক সংকটজনক অৱস্থাত নগাঁৱলৈ প্ৰেৰণ কৰা হয়। ঘটনাৰ খবৰ পাই চামগুৰি আৰক্ষীৰ এটা বৃহৎ দল আৰু চক্ৰ বিষয়াগৰাকী উপস্থিত হৈ পৰিস্থিতিৰ নিয়ন্ত্ৰণ কৰাৰ লগতে উপদ্ৰৱকাৰী এজনক আটক কৰিবলৈ সক্ষম হয়। ৰঙাগড়া এতিয়া কি হৈছে, এক্সিডেণ্ট হৈছে নেকি? এক্সিডেণ্ট হৈছে মানে কি, এইখিনি যিখিনি যিটো ফ'ৰ লাইনৰ কাম চলি আছে, হয় কেইবা অলপ আৰু একমাহ আগত আমাৰ ঘৰৰ ওচৰত মোৰ দাদা এজন ঢুকালে, আৰু সেইখিনিতে সিহঁতে সাৱধান হ'ব লাগিছিল। যিটো আজি চা কিমান ধুনীয়া ল'ৰা এটা, আমাৰ ইয়ং ল'ৰা, এই আমনি ল'ৰা এটা আজি ঢুকালে, সিহঁতৰ আজি ফ'ৰ লাইনৰ গাফিলতিৰ কাৰণে আজি এইটো ঘটনা তেওঁলোকৰ গাফিলতি কৰি ৰাস্তাটো নবনোৱাকৈ আধা আধা অংশ এৰি দিছে নেকি? হয়, তাৰ ফলত সঘনাই এক্সিডেণ্ট হৈ আছে। খালি মানে মেটেল অলপ পেলাই থৈছে ৰাস্তাৰ ওপৰত, আৰু কোনো চাইনবোৰ্ড নাই, কোনো হেৰি নাই, কোনো ধৰণৰ মানে সংকেতজনক কোনো চাইনবোৰ্ড নাই, দায়িত্ব বোলা বস্তুটো নাইকিয়াই, তাৰ ফলতে এক্সিডেণ্টবিলাক হ'বলৈ লৈছে। হয়, আৰু আজি ল'ৰা এজন মৰিছে, ল'ৰা এজন মৰিছে। নিউজ ডেস্ক, খবৰ লাইভ।